অদীক্ষিত শৰ্মা। কৰ্ণাটকত থৰক পৰক হৈছে বিজেপিৰ অৱস্থা। কৰ্ণাটকত কাইলৈ ভোট গ্ৰহণ হ'ব, 13 মে'ত ভোট গণনা হ'ব, ফলাফল আহিব। তাৰ পূৰ্বে কিন্তু যিধৰণৰ আশংকা কৰা হৈছে, যিধৰণৰ ইংগিত পোৱা হৈছে, কৰ্ণাটকত বিজেপিৰ ৰথ থৰক পৰক হৈছে। কেম্পেইনিং, হাই প্ৰফাইল কেম্পেইনিং, 3-4 জন মুখ্যমন্ত্ৰীয়ে কেম্পেইনিং চলাইছে, প্ৰধানমন্ত্ৰীয়ে দিনে নিশাই কেম্পেইনিং চলাইছে, ৰাষ্ট্ৰীয় সভাপতিয়ে চলাইছে, গৃহমন্ত্ৰীয়ে চলাইছে, কিন্তু ক'ৰবাত নহয় ক'ৰবাত যেন থৰক পৰক হৈ আছে কৰ্ণাটকত বিজেপিৰ অৱস্থা। কাৰণ অপিনিয়ন পলত বিজেপিৰ দুৰ্গ খহাৰ ইংগিত, আৰু প্ৰথমবাৰৰ বাবে মোদীৰ জনসভাত, মোদীৰ ৰোড শ্ব'ত ৰাহুল ৰাহুল শ্লোগান শুনা হ'ল। আৰু এই মুহূৰ্তত কিন্তু 4 মহাৰথীয়ে মিলিও কৰ্ণাটকত বিজেপিৰ ৰথক শক্তিশালী ৰূপ দিব পৰা নাই। 4 মহাৰথীয়ে মিলিও কৰ্ণাটকত বিজেপিক শক্তিশালী ৰূপত অৱতীৰ্ণ কৰিব পৰা নাই, আৰু থৰক বৰক হৈছে বিজেপিৰ ৰথ কৰ্ণাটকত। কিহৰ বাবে হৈছে আমি আপোনালোকক সেই তথ্যখিনি ফুল প্লেটৰ মাধ্যমেৰে প্ৰথমে আপোনালোকক স্ক্ৰীণত দি আছোঁ, আৰু ইয়াৰ স্ক্ৰীণত আমি সেই কথাখিনি আপোনালোকক জনাইছোঁ। কৰ্ণাটকত থৰক বৰক বিজেপিৰ ৰথ। 4 জন শক্তিশালী নেতায়ো বিজেপিৰ ৰথক শক্তিশালী কৰিব পৰা নাই কৰ্ণাটকত। মোদী, শ্বাহ, নাড্ডা আৰু হিমন্ত বিশ্বৰ চমৎকাৰ নহ'ব নেকি কৰ্ণাটকত? অপিনিয়ন পলত বিজেপি দুৰ্গ খহাৰ ইংগিত কৰ্ণাটকত। কংগ্ৰেছ কৰ্ণাটকত শক্তিশালী হোৱাৰ ইংগিত দিয়া হৈছে অপিনিয়ন পলত। প্ৰথমবাৰলৈ মোদীৰ ৰোড শ্ব'ত ৰাহুল ৰাহুল শ্লোগান শুনা পোৱা গ'ল। ৰাহুলে স্কুটিত উঠি তাত চলালে প্ৰচাৰ, কিন্তু মোদীৰ যি ৰোড শ্ব' আছিল, সেই ৰোড শ্ব'ত প্ৰথমবাৰৰ বাবে শুনা গ'ল ৰাহুল ৰাহুল শ্লোগান। আৰু এই মুহূৰ্তত কৰ্ণাটকত সম্পূৰ্ণৰূপে যেন থৰক বৰক হৈছে বিজেপিৰ ৰথ। 4 মহাৰথীয়েও বিজেপিৰ ৰথক শক্তিশালী ৰূপ দিব নোৱাৰাৰ ইংগিত পোৱা গৈছে। কাৰণ সকলো অপিনিয়ন পলে, পল অফ দ্য পল, সকলো অপিনিয়ন পলত বিজেপিৰ দুৰ্গ খহাৰ ইংগিত দিয়া হৈছে। অৱশ্যে কিমান আসন লাভ কৰিব সেয়াক লৈ জল্পনা কল্পনা চলি আছে। বিজেপিৰ আভ্যন্তৰীণ সূত্ৰৰ ফালৰ পৰা যি আমি তথ্য পাইছোঁ, তেওঁলোকে কৈছে যে অপিনিয়ন পলে যি ফিগাৰ দি আছে, সেই ফিগাৰ, সেই সংখ্যা নহ'ব, তাতকৈ বেলেগ হ'ব পাৰে সংখ্যা। কিন্তু অপিনিয়ন পল, কোনো এটা অপিনিয়ন পলে কিন্তু বিজেপি দ্বিতীয়বাৰলৈ ক্ষমতাত অহাৰ ইংগিত দিয়া নাই। কৰ্ণাটকৰ সকলোতকৈ ডাঙৰ যিটো জাতি আছে, লিংগায়ত কমিউনিটিয়েই কৰ্ণাটকত নিৰ্ধাৰণ কৰে ভৱিষ্যত, ৰাজনৈতিক ভৱিষ্যত, কাৰ চৰকাৰ আহিব, কাৰ চৰকাৰ যাব। ইয়াৰ ইংগিত সম্পূৰ্ণৰূপে তাৰ যি চাবিকাঠি থাকে কৰ্ণাটকৰ লিংগায়ত কমিউনিটিৰ ফালৰ পৰা আছে। আৰু ক'ৰবাত নহয় ক'ৰবাত লিংগায়ত কমিউনিটিয়েও যেন এইবাৰ বিজেপিক সম্পূৰ্ণৰূপে সমৰ্থন নকৰাৰ এটা ইংগিত পোৱা গৈছে, কিছু খুব বিজেপিৰ বিৰুদ্ধে দেখা পোৱা গৈছে। ইয়াৰ বিপৰীতে কিন্তু আশাৰ ৰেঙনি দেখা পাইছে কংগ্ৰেছে। কংগ্ৰেছৰ প্ৰথমবাৰৰ বাবে মোদীৰ ৰোড শ্ব'ত, মোদী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব'ত প্ৰথমবাৰৰ বাবে শুনা গ'ল ৰাহুল ৰাহুল শ্লোগান। সংখ্যাত তেনেই নগণ্য আছিল সেইসকল, কিন্তু মোদীৰ ৰোড শ্ব'ত এক ছিগনিফিকেণ্ট পলিটিকেল চেঞ্জ দেখা পোৱা গৈছে। য'ত আগতে কংগ্ৰেছৰ সভাত মোদী শুনা গৈছিল, অন্যান্য ৰাজনৈতিক দলৰ সভাত বা বিৰোধী ৰাজনৈতিক দলৰ সভাত মোদী শ্লোগান শুনা পোৱা গৈছিল, কিন্তু 9 বছৰৰ ভাৰতৰ ৰাজনৈতিক ইতিহাসত প্ৰথমবাৰৰ বাবে মোদীৰ ৰোড শ্ব'ত ৰাহুল ৰাহুল শ্লোগান শুনা পোৱা গৈছে। আৰু এই ধৰণৰ ইংগিত বৰ্তমান দিয়া হৈছে যে কি হ'ব কি নহ'ব। এই মুহূৰ্তত আমি আপোনালোকক সেই দৃশ্যাংশকেইটা আগবঢ়াইছোঁ। থৰক বৰক বিজেপিৰ ৰথ কৰ্ণাটকত। জয় কংগ্রেস, রাহুল রাহুল রাহুল।
কংগ্রেছ জয় কংগ্রেছ জয় কংগ্রেছ রাহুল রাহুল